মোৰ মনটোৱে কিয় জানো বাৰে বাৰে তোমাকে মনত পেলাই দিয়ে। ইমান পাহৰি যাব চেষ্টা কৰিছো, কিন্তু আজিও পাহৰি যাব পৰা নাই। তোমাৰ প্ৰত্যেকটো কথা, তোমাৰ প্ৰত্যেকটো মিছা প্ৰতিশ্ৰুতিয়ে বৰকৈ আঘাত দিয়ে। তুমিতো এতিয়া বহুত সুখী, মইহে পাগলত দৰে সুখ বিচাৰি ফুৰিবলগীয়া হৈছে। কিন্তু সুখচোন ক'তোৱে নাপাওঁ এতিয়া। মোৰ সকলোবোৰ আছিলে তুমি, তোমাতে মোৰ জীৱন আছিল। এতিয়া আৰু একো নালাগে। তুমি নামৰ শব্দটো মই কেতিয়াও নমৰালৈ পাহৰি যাব নোৱাৰো। দেখাত হাঁহিয়ে আছো ন, ইমান কষ্ট কিহৰ? মানুহৰ লগত মিলিয়েইতো আছো, তেতিয়াহ'লে ইমান অকলশৰীয়া কিহৰ? আচলতে মানুহৰ মতে মই বহুত সুখত আছো, কিন্তু কোনে বুজিব ৰাতিৰ এন্ধাৰত যে মই বাৰে বাৰে হেৰাই যাব খোজো। তুমি জানো বুজা কিমান বেদনাৰে পৰিপক্ক হয় এটা ৰাতি? বুকুত নানানটা চিন্তাৰ বেমি যায়। কোনোবাটো হয় জীৱনৰ, কোনোবাটো হয়তো পৰিয়ালৰ, আৰু কোনোবাটো প্ৰেমৰ। কাক কম, কোনো নুবুজে। মাথো চিয়াহীৰ দাগ বহে ডায়েৰীৰ উকা পৃষ্ঠাবোৰত। জীৱনটোত চলিবলৈ বহুত বেছি একো নালাগে, মাথো অলপ সুখী হ'ব বিচাৰো। বহুত বেছি ধন সম্পত্তিলৈ ধনী হ'ব বিচৰা নাই, মাথো মা দেউতাৰ মুখত হাঁহি বিৰিঙাব বিচাৰো। প্ৰেম কৰিবলৈ তুমি বহুত বেছি ধুনীয়া হ'ব নালাগে, তুমি যেনেকৈ মোৰ লগত আছা তেনেকৈয়ে সদায় লগত থকাটো বিচাৰো, বুজিলা? পাহৰিব খুজিছা? ঠিক আছে, তুমি পাহৰি যোৱা। মই স্মৃতিবোৰক লৈ হাঁহি থাকিবলৈ চেষ্টা কৰিম দিয়া। আমিও আছো, কিন্তু প্ৰেমিক হোৱাতকৈ বেছি আমি ভাল বন্ধু হয়। কেতিয়াবা ইজনে সিজনক কিবা এটা কবলৈও সংকোচ ভাৱ নহয়। মানুহে কয় আজিৰ যুগত সম্পৰ্কবোৰ হেনো কাছৰ নিচিনা থুনুকা হয়। আমিও নাজানো আমাৰ সম্পৰ্ক কেনেকৈ কেতিয়ালৈ যায়, কিন্তু যেতিয়া খঙত হলেও এৰি যোৱাৰ কথা আহে, মনটোৱে অজানিতে খুব ভয় খায়। মোক ভাল পাবলৈ তুমি নতুনকৈ একো কৰিব নালাগে। তোমাৰ মৰম লগা মুখখনত মই এনেও বলিয়া। প্ৰেমৰ নামত তুমি মোক একো প্ৰমাণ দিব নালাগে। দুয়োজনক যেনেকৈ ভাল পাওঁ সম্পৰ্কটো তেনেকৈয়ে থাকিবলৈ দিয়া। বেলেগে যি কৈ ক'ব দিয়া, মই তোমাক বিচাৰিছো, আনক বিচৰা নাই নহয়। বেলেগৰ কথা বাদ দিয়া, নে কি কোৱা? শুনাচোন, তুমি লগত আছা, দুয়ো সুখী আছো। কোনোবাই কিবা কৈছে, আমি আওকাণ কৰিছো। বিশ্বাসৰ নামত তোমাক চকু মুদি হাত ধৰিছো। ভাল পাওঁ যদিও বাৰে বাৰে তোমাৰ প্ৰেমতেই পৰিছো। এতিয়া মই অতীতকো পাহৰিছো, ভৱিষ্যতত সুখী হবলৈ মাথো তোমাক বিচাৰিছো। মোৰ